হেল্ল' ষ্টুডেণ্টছ বৰ্তমান তোমালোকে জানিব পাৰিছা যে এইচ এছ এছ চি টু থাউজেণ্ড টুৱেণ্টি ফাইভ অলপ বেলেগ ধৰণে হ'ব আৰু বেলেগ ধৰণৰ হোৱাৰ কাৰণটো হৈছে যে আমাৰ যোনবিলাক গতানুগতিক কুৱেশ্যন আহি আছিল আগৰ কেইবছৰত তেনেধৰণৰ কুৱেশ্যন এইবাৰ নাহে এইবাৰ কুৱেশ্যন পেটাৰ্ণ চেঞ্জ কৰা হৈছে কুৱেশ্যন আস্কিং মেথড চেঞ্জ কৰা হৈছে আৰু ইতিমধ্যে তোমালোকৰ হয়তো চেম্পুল পেপাৰখিনি পাইছাই আৰু চেম্পুল পেপাৰত তোমালোকে দেখিছাই যে তাত কি ধৰণে কুৱেশ্যন সোধা হৈছে গতিকে যিহেতু কুৱেশ্যন আস্কিং মেথডটো চেঞ্জ হৈছে কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হৈছে গতিকে আমি পঢ়াৰ মেথডো চেঞ্জ কৰিব লাগিব আমি গতানুগতিক আগৰ দৰে খালী কুৱেশ্যন এনচাৰ পঢ়িলেই নহ'ব আমি চেপ্তাৰ বুজি পঢ়িব লাগিব এতিয়া এই যে মেথডবিলাক চেঞ্জ হ'ল ইয়াৰ পিছতে এই নিউজটো পোৱাৰ পিছতে বহুতো ছাত্ৰ ছাত্ৰী চিন্তিত হৈ পৰিছে যে এতিয়া আমি প্ৰিপেৰেশ্যন কিদৰে কৰিম কিদৰে কৰিলে এটা ভাল ৰিজাল্ট হ'ব অকল ষ্টুডেণ্ট নহয় পেৰেণ্টছসকলো সেইটো চিন্তাত পৰিছে তো ইয়াৰ এটা আছে চলিউচন আৰু চলিউচনটো হৈছে জ্ঞান পাণ্ডা এডুকেশ্যনেল এপ এতিয়া এই জ্ঞান পাণ্ডা এডুকেশ্যন এপে তোমালোকক কিদৰে সহায় কৰিব সেইখিনি কথা আজিৰ ভিডিঅ'টো ডিছকাছ কৰিব আহিছোঁ তেন্তে অহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ জ্ঞান পাণ্ডা হৈছে এটা এডুকেশ্যনেল এপ য'ত তোমালোকৰ দশম শ্ৰেণীৰ লগত জড়িত বিভিন্ন ছাবজেক্টৰ ভিডিঅ' লেকচাৰ্ছ প্লাছ নোটছ তোমালোকে পাই যাবা ইয়াত যদি ছাবজেক্টৰ কথা কওঁ ছাবজেক্ট তোমালোকৰ ইংলিছ মেথছ আৰু ছাইন্সৰ ভিডিঅ' লেকচাৰ লগতে তোমালোকে নোটছ পাই যাবা আৰু আমাৰ ছ'চিয়েল ছাইন্স আৰু আছামিজৰ ছ'চিয়েল ছাইন্স আৰু আছামিজৰ ভিডিঅ' লেকচাৰ ইয়াত দিয়া হোৱা নাই কাৰণ আমি ছ'চিয়েল ছাইন্স আৰু আছামিজ বিষয়টো আমি পঢ়িলেই আমি পাৰোঁ গতিকে ইয়াত কি কৰা হৈছে ভিডিঅ' লেকচাৰ নিদি ইয়াত তোমালোকক নোটছ প্ৰভাইড কৰা হৈছে যোনবিলাক নোটছ পঢ়িলে তোমালোকে এটা ভাল নম্বৰ পাব পাৰিবা প্ৰশ্নটো হ'ল যে আমি জ্ঞান পান্তা এপটো কিদৰে ইউজ কৰিম এতিয়া জ্ঞান পান্তা এপটো প্লে' ষ্ট'ৰ পৰা ডাউনলোড কৰাৰ পিছতে তোমালোকে যিদৰে ইউটিউবত ভিডিঅ' চাই থকা ঠিক তেনেদৰে তোমালোকে তাত চাব পাৰিবা তাত ৰেকৰ্ডেড ক্লাছ থাকিব আৰু তোমালোকে যিকোনো সময়ত তোমালোকে 24 ঘন্টা দিনৰ 24 ঘন্টাৰ ভিতর যেতিয়া মন যায় সেই ভিডিও চাই পেলে তোমালোকে পঢ়িব পাৰা আৰু তাত নোটছ আছে নোটছ কিউ ডাউনলোড করে পঢ়া আগবঢ়াব পাৰা জ্ঞান পড়ার পঢ়াৰ মেথডটো বেলেগ ধৰণৰ ইয়াত বেসিক টু হাই বেচিকটো হয় গোটেই কনচেপ্টখিনি ক্লিয়াৰ কৰি দিয়া হয় যাৰ দ্বাৰা এই ভিডিঅ'বোৰ চাই যিসকল ছাত্ৰ ছাত্ৰী অলপ পঢ়াত কেঁচা তেওঁলোকেও কিন্তু ইয়াৰ পৰা উপকৃত হ'ব পাৰিব আৰু মই অলৰেডি ক'লোৱেই যে ইয়াৰ ছেবাৰ যোনটো নতুন পেটাৰ্ণ আহিছে সেই পেটাৰ্ণমতে পঢ়োৱা হ'ব টেক্সট বুকৰ যোগে গোটেইখিনি কুৱেশ্যন এনচাৰ কৰোৱা হ'ব এম চি কিউ আহিব তোমালোকে জানা সেই এম চি ইউ খিনি এম চি কিউখিনি কৰা হ'ব তোমালোকক প্ৰেক্টিচ কৰোৱা হ'ব লগতে ইয়াত এম চি কিউ লাইভ টেষ্ট থাকিব তোমালোকে চেপ্তাৰ এটা কিমানখিনি ক্লিয়াৰ কৰিব পাৰিছা সেই লাইভ টেষ্টৰ পৰা তোমালোকে নিজে নিজকে পৰীক্ষা কৰি চাব পাৰিবা তাৰোপৰি ইয়াতে মেণ্টৰশ্বিপ আৰু গাইডেঞ্চ দিয়া হ'ব তোমালোকৰ এতিয়া চোৱা বস্তুখিনি আমি পঢ়িটো আছো হয় কেতিয়াবা আমাৰ কি হয় আমি কিবা বুজি নাপালে বা কিবা যদি আমি কিদৰে আগবাঢ়িম নাবাঢ়িম সেইখিনি জানিবলৈ এজন মেণ্টৰ আমাৰ দৰকাৰ হয় লগতে গাইডেঞ্চৰো দৰকাৰ হয় সেই মেণ্টৰশ্বিপ আৰু গাইডেঞ্চ তোমালোকে ইয়াত পাই যাবা আৰু তোমালোকে ৰাতিপুৱা ছটাৰ পৰা দহটালৈকে ৰাতি দহটালৈকে তোমালোকে কাষ্টমাৰ ছাপৰ্ট পাবা মানে যদিহে তোমালোকৰ এপত কিবা অসুবিধা পাইছা তোমালোকে ৰাতিপুৱা ছটাৰ পৰা ৰাতি দহটালৈকে তোমালোকে যিকোনো সময়ত কল কৰি সুধিব পাৰিবা বা নিজৰ অসুবিধাসমূহ জনাব পাৰিবা এতিয়া আমি যদি জ্ঞান পাণ্ডাত পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ ৰিজাল্টৰ কথা কওঁ এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত যিজনে হায়েষ্ট নম্বৰ পাইছে তেওঁৰ পাৰ্চেণ্টেজটো হৈছে নাইণ্টি ছিক্স পইণ্ট এইট থ্ৰী তাৰোপৰি এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি টুত ইয়াৰ পৰা জ্ঞান পাণ্ডাৰ পৰা পঢ়ি নাগ কাশ্যপ আৰু সুদৰ্শনাৰ ভূঞাই এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত সপ্তম স্থান পাবলৈ সক্ষম হৈছিলে জ্ঞান পাণ্ডা এপটো কিমান বিশ্বাসযোগ্য সেইটো তোমালোকে চাবলৈ প্লে ষ্ট'ৰত গৈ পেলাই তোমালোকে যদি জ্ঞান পাণ্ডাত চোৱা প্লেষ্ট'ৰত গৈ পেলাই জ্ঞান পাণ্ডাত চাৰ্চ কৰি পেলাই তোমালোকে যদি চোৱা তাত চাবা তাত ৰেটিঙত কিমান আছে ফ'ৰ পইণ্ট ছেভেন ৰেটিং দিয়া হৈ আছে আৰু সেইটো থ্ৰী থাউজেণ্ড প্ৰায় থ্ৰী থাউজেণ্ড ছাত্ৰ ছাত্ৰীসকলে ইয়াত ৰেটিং দিছে আৰু ফ'ৰ পইণ্ট ছেভেন মানে তেওঁলোকে জানা যে কিমান ডাঙৰ এটা কথা গতিকে সেইটোৰ পৰা আমি জানিব পাৰোঁ যে এপটো কিমান ৰিলায়েবল তাৰোপৰি জ্ঞান পানাই লৈ আহিছে এটা স্কলাৰশ্বিপ টেষ্ট আৰু এই স্কলাৰশ্বিপ টেষ্টটো যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান ক্লাছ টেনত পঢ়ি আছে তেওঁলোকৰ বাবে আৰু এই স্কলাৰশ্বিপ টেষ্টটো হ'ব আমাৰ নাইণ্টিনথ মে' টু থাউজেণ্ড টুৱেণ্টি ফ'ৰত এতিয়া আমি যদি প্ৰাইজৰ কথা কওঁ তো ইয়াতে ফাৰ্ষ্ট টাইম পোৱা জানক ফিফটিন থাউজেণ্ড দিয়া হ'ব ছেকেণ্ড ৰেংক পোৱাজনক টেন থাউজেণ্ড দিয়া হ'ব থাৰ্ড ৰেংক পোৱাজনক ফাইভ থাউজেণ্ড দিয়া হ'ব ফ'ৰ্থ ৰেংক পোৱাজনক ফ'ৰ থাউজেণ্ড দিয়া হ'ব ফিফ্থ ৰেংক পোৱাজনক থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড দিয়া হ'ব ছিক্স ৰেংক পোৱাক থ্ৰী থাউজেণ্ড দিয়া হ'ব ছেভেন ৰেংক পোৱাজনক টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড দিয়া হ'ব এইট ৰেংক পাজনক টু থাউজেণ্ড নাইন ৰেক পোৱাক ফিফটিন হাণ্ড্ৰেড টেন ৰেংক পোৱা জক ওৱান থাউজেণ্ড ইলেভেন ৰেংক পোৱাজনক ওৱান থাউজেণ্ড টুৱেলভক টুৱেলভ ৰেংক পোৱা জক ওৱান থাউজেণ্ড আৰু থাৰ্টিনথ ৰেংক পোৱা জক ফাইভ হাণ্ড্ৰেড ৰুপিজ দিয়া হ'ব ত' তোমালোকে কি কৰিব পাৰা প্লে'ষ্ট'ৰত যাব পাৰা প্লে'ষ্ট'ৰত গৈ পেলাই জ্ঞান পাণ্ডা এপটো তোমালোকে ইনষ্টল কৰিব পাৰা ত' প্লে'ষ্ট'ৰত যোৱাৰ পিছত তোমালোকে তাত আমাৰ চাৰ্চবাৰত টাইপ কৰিব লাগিব জ্ঞান পাণ্ডা ত' জ্ঞান পাণ্ডা চাৰ্চ কৰাৰ পিছতে তোমালোকে প্ৰথমতে পাই যাবা জ্ঞান পাণ্ডা অসমীয়াটো লিখা আছে তাতে ইনষ্টল কৰি ল'বা ত' তোমালোকৰ এপটো ইনষ্টল হোৱাৰ পিছত তো এনেধৰণৰ এণ্টাৰফেচ দেখা পাবা য'ত তোমালোকৰ গোটেইখিনি ভিডিঅ' লেকচাৰ্ছ ইয়াত আছামিছ ইংলিছ মিডিয়াম গোটেইখিনি ইয়াত প্ৰভাইড কৰা হৈছে আৰু ছাবজেক্ট ৱাইজ গোটেইখিনি আছা তাতে তোমালোকে চাই ল'ব পাৰিবা অধিক জানিবলৈ তোমালোকে স্ক্ৰীণত ফোন নম্বৰো দেখিছা এই ফোন নম্বৰত কল কৰিব পাৰা আৰু কল কৰি পেলাই প'ষ্টটোৰ বিষয়ে অধিক জানিব পাৰা আৰু লগতে তোমালোকে প'ষ্টটো বাই কৰাৰ সময়ত যদি আমাৰ চেনেলৰ নামটো কৈ দিয়া ইউ কেন লাৰ্ণ বুলি তেন্তে তোমালোকৰ এনুৱেল যোনটো ছাবছক্ৰিপশ্যন আছে সেই ছাবস্ক্ৰিপশ্যনত তোমালোকে ফিফটি ৰুপিজ এটা এক্সট্ৰা ডিছকাউণ্ট পাই যাবা গতিকে দেৰি নকৰি আজিয়ে তোমালোকে প্লে'ষ্ট'ৰত গৈ এপটো ডাউনলোড কৰা আৰু কৰ্চবিলাক বাই কৰি তোমালোকৰ পঢ়াখিনি এতিয়া আৰম্ভ কৰা তেন্তে আজিলৈ শেষ কৰিলোঁ কি পৰছে সেনেকৈ নহয়